हाय गाइस नमस्कार अस्सलामु अलैकुम मैं हपुन रानी मासुमा आपनालोकक आखत मैं एदरे आसु कारण बहुत ठंडा एतिया आमी एफाले जाम माने मॉर्निंग वॉक करिबोलै जाम आरो भाबिलु हेकेने लगते आपनालोकक लई जाम आरो लगते बिखेख आपनालके एटा वॉइस सुनिबोले आबो केनेका लागे कबसन वॉइस तो ए भिडिओ रे छै এতিয়া প্ৰায় 5:30 বাজি গৈছে আৰু চক কিমান কুঁৱলী এটো আমাৰ লিগিপুখুৰী পাৰটো হয় ইয়াতে আমি মানে কাৰোবালে ৱেইট কৰি আছোঁ ভণ্টি লগৰজনী আহিব তাইলৈ ৰৈ আছোঁ হেল্লো গাইজ আমি আহি আছোঁ বৰ্তমান এতিয়া মৰ্ণিং ৱাকত বহুত কুঁৱলী বহুত ঠাণ্ডা পৰিছে বহুত ঠাণ্ডা মানুহো হৈছে বহুত আমি আহি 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 পালোহি চাহ বাগানৰ মাজত বলকচোন আমি চাওঁ কেনেকুৱা লাগে এয়া চাওঁ সিহঁতে দৌৰা ৰেচ পাতিছে কোন জিকে বোলে চাওঁ বোলে ঠিক আছে চাওঁচোন কোননো জিকে কোননো হাৰে আমি মানে এতিয়া উভতিহে গৈছোঁ মৰ্ণিং ৱাক কৰি আহোঁতে দেখুৱাবলৈ নহ'ল সেইকাৰণে এতিয়া দেখুৱাম ফাৰ্ষ্ট ছেকেণ্ড হোৱাই নাই যা স্পীড দৌৰ কি যে মনোমোহা পৰিৱেশ ন আৰু এই যে হাইৱে দৰে ৰাস্তাটো দেখি আছে আপোনালোকে এইটো মানে আগতেও ৰাস্তাই আছিল কিন্তু ইমান ধুনীয়া নাছিল নতুন ৰাস্তা হয় আগতে নবনাই নবনাই একদম ফিচাৰি হৈ পৰিছিল এতিয়াহে ৰক্ষা আৰু ফাইনেলি আমি আহি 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 এতিয়া ফাৰ্ষ্ট এপিভিয়ান পাই গ'লোহি আৰু বহুত ভাগৰ লাগিছে ভোকো লাগিছে অলপমান আৰু বলকচোন গৈ থাকোঁ এইখনেই হৈছে যিখন আমি পালোহি বুলি কৈছোঁ ফাৰ্ষ্ট এপিভিয়ান গতিকে চবেই চাই লওক আমাৰ ফাৰ্ষ্ট এপিভিয়ান এক মধুৰ প্ৰাকৃতিক দৃশ্য ইয়াতে জোৱানবিলাকে কৰ্ম কৰি থাকে নিজৰ এই কেম্পখন থকাৰ বাবে আমাৰ গৌৰৱ অনুভৱো হয় আৰু লগতে নিজকে সুৰক্ষিত যেনো অনুভৱ হয় ভাল লাগে আৰু ই উৰি নাযায় এইখনো এখন গেটেই হয় মানে কেম্প একেটাই হয় গেট দুখন আছে এখন ছেকেণ্ড গেট এখন বেছিকৈ ব্যৱহাৰো কৰা হয় আৰু বিশেষ কথাটো কি অসমৰ প্ৰথম বেটেলিয়ন কেম্প আমাৰ এখনেই হয় অসমৰ প্ৰথমখন যিটো আছিলে মানে বৰ বিশেষকৈ নকওঁ কাৰণ আপোনালোকে সেইবোৰ জানেই হৈছে লিগিৰি পুখুৰী য'ত বহুত ধুনীয়া ধুনীয়া পদুম ফুলো ফুলে আৰু বহুত ধুনীয়া ধুনীয়া মাছ আছে আৰু আমাৰ গাঁওখন এই পুখুৰীটোৰ কাৰণেই বিখ্যাত যাক লিগিৰি পুখুৰী বুলি জনা যায় এইখন হৈছে লিগিপুখুৰী হাই স্কুল যিখনত আমি সৰুতে পঢ়িছিলোঁ আৰু ইয়াত ৰবট গছজোপাত আমি পাত লিখি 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 আছিলোঁ আৰু বহুত ধুনীয়া এইখন স্কুলৰ লগত মোৰ আমাৰ সকলোৰে বহুত বহুত স্মৃতি জড়িত হৈ আছে যিখিনি কেতিয়াও পাহৰিব নোৱাৰোঁ যিখিনি কেতিয়াও মানে ঘূৰাইও নাপাওঁ ফাইনেলি আমি এতিয়া গৈ আছোঁ ব্ৰেকফাষ্ট কৰিবলৈ আৰু লগৰ এজনীয়ে ভণ্টি এজনীয়ে যিহেতু ক'লে যে চাহ একাপ তেহেঁতৰ ঘৰতে খাই যোৱা গতিকেলৈ আমিও ৰৈ নাথাকিলোঁ আৰু আমিও খাই যাওঁ বুলিয়ে ভাবি আহি আছোঁ বৰ্তমান এয়া স্কুলৰ পিছফালৰ পৰিৱেশ আৰু তাতেই লগৰজনীৰ ঘৰ বৰ ধুনীয়া জেগাডোখৰ আৰু আপোনালোকক দেখুৱাবলৈ বহুত কিছু থাকি গ'ল পিছে বাৰুৱে দেখুৱাম বাৰু ফাইনেলি পালোহি কোনে অকণমান হ'লেও ভালদৰে নাচিছে আপোনালোকে জনাবচোন দেই দেখিছে মৰ্ণিং মৰ্ণিং মস্তি একচুৱেলি যেতিয়াই তাহাঁতৰ ঘৰলৈ যোৱা হয় ন এইদৰে কোঠা বন্ধ কৰিবলৈ পূৰা ফূৰ্তি কৰা হয় পূৰা এনজয় কৰা হয় আৰু মাও বহুত ভাল ঘপককেনে মা আহি যায় আৰু চবেই নাচ বন্ধ কৰি লাজতে বহি যায় আকৌ পিছত নাচিলে এই আকৌ আৰম্ভ কৰি দিওঁ এয়া আমি বিদায় ল'লোঁ আৰু
আমি চাহ তাহ খাই মেলি আহি এতিয়া ঘৰলৈ যাবলৈ লৈছো আৰু মৰ্নিং ৱাক ইতিমধ্যে আমাৰ শেষ হৈছে। চক শিলিখা পাৰিছে কিন্তু শিলিখা নপৰি মূৰত শিলগুটিহে পৰিছে। চক এতিয়া আমি বৰ্তমান ঘৰ পাইছোহি আৰু ভিডিঅ'টো যদি ভাল লাগে তেন্তে লাইক কৰিবলৈ নাপাহৰিব আৰু মোৰ ভইচটো কেনেকুৱা লাগিছে জনাবচোন। তাই ঘৰলৈ গৈছেগৈ, ময়ো এতিয়া ঘৰলৈ যাওঁগৈ আৰু আমাৰ সন্মুখাসন্মুখী ঘৰ, আমি একেলগে দেখাদেখিকেই ডাঙৰ হৈছোঁ। হাই গাইজ, চ' ফাইনেলি আমি মৰ্ণিং ৱাক কৰি আহি গ'লোঁ। এতিয়া দুপৰীয়া হৈ আছে, মই গা চা ধুই আহিলোঁ আৰু আমাৰ লগত মৰ্ণিং ৱাকত গৈ কেনেকুৱা লাগিলে আপোনালোকে জনাব আৰু যদি ভাল লাগিছে তেন্তে লাইক কৰি দিব, পাৰিলে ছাবস্ক্ৰাইব কৰি দিব আৰু শ্বেয়াৰ কৰি দিব। আগলৈ মই আৰু কিবাকিবি দেখাবলৈ চেষ্টা কৰি থাকিম। এতিয়া নতুনকৈ আহিছোঁ, ইমানকৈ নাজানো, কিবা যদি বেয়া লাগিছে সেয়াও জনাই দিব, ভালকৈ ক'বলৈ চেষ্টা কৰিম। চ' আজিলৈ ইমানতে সামৰণি মাৰিছোঁ, আকৌ লগ পাম, বাই বাই, চি ইউ।